হাতী মানুহৰ সংঘাত নহয়, এটা ভাল লগা দৃশ্য। হাতী বন্ধুৰ উদ্যোগত ব্যতিক্ৰমী পদক্ষেপ। বনৰীয়া হাতীৰ বাবে 200 বিঘা ভূমিত কৃষি কাৰ্য। বন্যহস্তিক পৰ্যাপ্ত খাদ্য যোগান ধৰিবৰ বাবে নগাঁও কাৰ্বি আংলং সীমান্তৱৰ্তী হাতীখলি ৰংহাং গাঁৱৰ ৰাইজে পুনৰ কৰিছে ব্যতিক্ৰমী পৰিকল্পনা। হাতীবন্ধু নামৰ এটি স্বেচ্ছাসেৱী সংগঠনৰ উদ্যোগত তথা গুৱাহাটীৰ জ্যেষ্ঠ নাগৰিক প্ৰদীপ কুমাৰ ভূঞাৰ পৃষ্ঠপোষকতাত আৰু ছাপানালাৰ প্ৰকৃতিপ্ৰেমী যুৱক বিনোদ দুলুবৰাৰ নেতৃত্বত কাৰ্বি পাহাৰৰ হস্তীদণ্ডিত বিগত 3 বছৰে বনৰীয়া হাতীৰ বাবে প্ৰায় 200 বিঘা কৃষিভূমিত কৰি অহা হৈছিল কৃষি কাৰ্য। ৰংহাং গাঁৱৰ ৰাইজৰ সহযোগত কৰা ধান খেতিৰ বাবে ভৈয়ামৰ কৃষকে ধান কটাৰ সময়ত অঞ্চলটোত সাময়িকভাৱে ৰোধ হৈছিল হস্তী মানৱৰ দীৰ্ঘদিনীয়া সংঘাত। হস্তী মানৱৰ সংঘাত ৰোধৰ ক্ষেত্ৰত এই কৃষি কাৰ্য বিগত 3 বছৰে সফল হোৱাৰ বাবে এই বছৰ চতুৰ্থবাৰৰ বাবে দুলুবৰাৰ নেতৃত্বত ন পৰিকল্পনাৰে ওলাই আহিছে ৰংহাং গাঁৱৰ ৰাইজ। এই বছৰো বন্যহস্তিক ধান চপোৱাৰ দিনত পৰ্যাপ্ত খাদ্য যোগান ধৰাৰ বাবে আগন্তুক জুন মাহৰ পৰাই আৰম্ভ কৰিব শালি ধানৰ খেতি কৰাৰ প্ৰস্তুতি। মাহটোৰ ভিতৰতে উপযুক্ত সময়ত গাঁৱৰ পুৰুষসকলে হস্তীদণ্ডিৰ প্ৰায় 200 বিঘা মাটি সহায় মহিলাসকলৰ জৰিয়তে পেলাব কঠীয়া ৰোপণ কৰিব ধান। পৰৱৰ্তী সময়ত ধাননি পথাৰখনৰ কাষে কাষে ওখ ওখ টঙিঘৰ বনাই পুৰুষসকলেই ৰখিব ধাননি পথাৰখন। কাৰণ কৃষকে ধান কটাৰ সময়ত ভৈয়ামৰ পথাৰত বন্যহস্তী যাকে প্ৰৱেশ কৰিব নোৱাৰাকৈ অন্তত এটা মাহ ৰংহাঙৰ হস্তীদণ্ডিৰ 200 বিঘাৰ ধাননিতে আবদ্ধ কৰি ৰখাৰ লক্ষ্য বিনোদ দুলুবৰাহঁতৰ। উল্লেখ্য যে বিগত বছৰবোৰত এই কৃষিকাৰ্য সফল হোৱা দেখা পাই গাঁৱৰ ৰাইজে এই কৃষিকাৰ্যৰ বাবে এই বছৰ অতিৰিক্ত প্ৰায় 40 বিঘা মাটিও দান কৰাৰ বাবে এতিয়া আৰু অধিক উৎসাহেৰে কৃষিকাৰ্যৰ বাবে পূৰ্ব প্ৰস্তুতি আৰম্ভ কৰিছে হাতীখলি ৰংহাং গাঁৱৰ ৰাইজে। হয়, আমি হাতী বন্ধু অৰ্গেনাইজেশ্যনে নগাঁও কাৰ্বি আংলং সীমান্তত আমি যি হাতীৰ কাৰণে খেতি কৰিছিলোঁ ধান খেতি, আজি 3 বছৰ অতিক্ৰম কৰি গৈছে আৰু বৃহত্তৰ আজি 60-70খন গাঁও এই হাতী যিটো মেন এলিফেণ্ট কনফ্লিক্ট হৈ যিখিনি খেতি নষ্ট হৈছিলে, মানুহে ক্ৰপবিলাক চপাই নিবলৈ পৰা নাছিলে, সেইখিনি এতিয়া ৰাইজে পাহৰি গৈছে আৰু সুন্দৰকৈ ৰাইজে ঘৰলৈ চপাই নিব পৰা হ'ল। আমি যথেষ্ট সুখী যে এইবাৰ 3 বছৰ হৈছে আৰু বহুত সফল হৈছে আৰু এই পৰৱৰ্তী এই সফলতাৰ দেখি আমি গুৱাহাটীৰ বিশিষ্ট সমাজসেৱক প্ৰদীপ কুমাৰ ভূঞাৰ নেতৃত্বত এইবাৰ আকৌ পুনৰ আমি ধান খেতি কৰিব লৈছোঁ আৰু এটা আপোনালোকক জনাব পাই আমি সুখী হৈছোঁ যে এইখিনি ৰাইজে গাঁৱৰ ৰাইজে যি দেখিলে যে ইমান এটা ভাল ফলপ্ৰসূ এটা কৰ্ম হৈছে যিটো নিজৰ ম্যাদী পট্টা মাটি এইবাৰ আমাৰ প্ৰায় 40 বিঘামান আমাক হাতীৰ কাৰণে খেতি কৰিবলৈ ডনেট কৰিছে। চামগুৰিৰ পৰা হাৰিশ তানবীৰ হকৰ প্ৰতিবেদন, খাটাং খবৰ।